নাই মানে আপোনাক ভাল লাগিছে একচুয়ালি সো কিউট লাগিছে থ্যাঙ্ক ইউ দিব নেকি মোক আপোনাকে দিম নেকি আকৌ লওকচোন আৰু কিবা লাগিব নেকি একো নালাগে নেকি লওকচোন নাই মানে আপোনাক ভাল লাগিছে একচুৱেলি সো কিউট লাগিছে থ্যাঙ্ক ইউ আকৌ দিম নেকি আপোনাক লাগিব নেকি নালাগে অলপ লওক নিদিব আপোনাক এতিয়া দিব নে এতিয়া দিয়ক মোৰ গিফ্ট মোকে দি দিছে কোকো কলা দিয়ক কোকো কলা খাম খাওঁ সঁচাই সঁচাইনে আপোনাৰ নামটো ঘৰ ক'ত নগাঁৱতে কি পঢ়ি আছে আৰু আপুনি এনেই ব্লগ এৰিব পাৰিমনে কোনো প্ৰব্লেম নাইতো আহিছোঁ দেউ হা বাই লাষ্ট ন বাই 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 চ' গাইছ আমি এতিয়া বেলেগ ঠাইদি যাম আমাক ইনভাইট নকৰিলে যে চিনি নাপালোঁ একচুৱেলি ৰাইট বাট ইনভাইট কৰিব লাগিছিলে দিয়া দিয়া চিনি পাওঁ হেপী বাৰ্থডে আপোনাৰ নামটো থেংক ইউ আহিছোঁ দিয়ক হে এনেই প্ৰেং কৰি আছিলোঁ নাখাওঁ এনেই এনেই কৈছোঁ এনেই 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 নাই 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 এনেই কৈছিলোঁ প্ৰেং কৰি আছিলোঁ মানে বেয়া নাপাবা হা ফানি কৰিছিলোঁ বাই বাই হা ৱেলকাম ৱেলকাম হাই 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 ব্ৰ এনেকৈ নহয় এনেকৈ লোৱা তোমাৰ নামটো কি ক'ৰ পৰা আহিছা নগৰ পৰাই কেনেকুৱা লাগিছে পাৰ্ক ভাল লাগিছে হাই আপোনাৰ নামটো হাই এপিনে আহক হাই হাই এপিনে আহক হাই হাই ব্ৰ হাই ব্ৰ নামটো কি তোমাৰ ক'ত পৰা আহিছা এক্সকিউজ মি এক্সকিউজ মি আহক ক'ত গুচি গৈছে আপোনাৰ নামটো সেইটো আছে হাই গাইজ চ' মানে মোৰ মোবাইলটো পৰি গ'ল বৰ্তমান আৰু আপোনালোকক দেখাই আছোঁ মানে কি ক'ম পৰিয়ে গ'ল মানে হঠাৎকৈ মোবাইলটো পৰি গ'ল আৰু আপোনালোকক দেখাই আছোঁ হাই কৈ দিয়া হাই আপোনাৰ ঘৰটো কাটি মেলি আহি যাব ৰখা আপুনি তুমি ৰখা ৰখা না কথা পাতিম দুটামান ঐ ৰখা না ৰখা ৰখা নলোৱা বাই মই ৰুবুল মই একচুৱেলি মই ডিমাপুৰত থাকোঁ মই এনেই ফুৰিবলৈ আহিছোঁ নগাঁৱত নগাঁৱতটো চিটিটো কম ভাল লাগিছে আৰু লগৰ কেইটাও আছে এনেই নগাঁও কেনেকুৱা প্লেচ নগাঁও আছে বিউটিফুল চিটি স্পেচিয়েলি পাৰ্ক আছে আৰু মেলা হৈ আছে ন কেনেকুৱা লাগিছে মই মেলাটো বহুত ভাল লাগে মই কালি ভিজিট কৰিছোঁ এইবিলাক ত' একচুৱেলি মই ইয়াত ফুৰিবলৈ অহাটো কালিয়ে আহিছোঁ এইবিলাক চাইছোঁ মেলা চেলা আছে ত' ঈদৰ দিন মনো বহুত ক্ৰেছ লাগি আছে ঈদ কেনেকুৱা গৈছে আপোনাৰ ঈদটো আলহামদুলিল্লাহ মই ডিমাপুৰতে কৰিলোঁ ঈদ বহুত ভাল গৈছে আৰু এনেইতো খবৰ ভাল ন আপোনাৰ
আপুনি এনে কিবা কৰি আছে মই জব কৰি আছো এজ এ স্টোর ম্যানেজার বর্তমান আছো আমি পার্কত আৰু আমাৰ পিছত আছে বহুত হেৰি পাবলিক আৰু এতিয়া দেখাম আপোনাক বেলেগ এটা ঠাইত গৈ আছো আৰু আপোনালোক দেখা আছো চাব Last one, final.